Okay, so hello and a very good evening everyone. As I'm looking 26th of November 2024 আৰু আজি আমি GS3 আৰু 5 যোনটো ডিজাষ্টাৰ মেনেজমেণ্ট হয় যোনখিনি আপোনাৰ ৱৰ্ল্ড ইণ্ডিয়াৰ আসাম ৰিলেটেড হয় সেই টপিকটো আমি লৈ আহিছোঁ আৰু যদি চাই আপোনালোকে তেতিয়াহ'লে আমাৰ চিলেবাছত এই পাৰ্টটো আছিলে আপোনালোকৰ ডিজাষ্টাৰ মেনেজমেণ্ট উইথ ৰিলেভেণ্ট এমফেচিছ অন দ্য ষ্টেট অফ আসাম এইটো মেইনছৰ টপিক হয় আৰু যদি প্ৰিলিমছত চাই তেনেকৈ ইয়াত ডিজাষ্টাৰ বুলি তেনেকুৱা নাই বা ডিজাষ্টাৰ জড়িত প্ৰশ্ন আহিব পাৰি ডাইৰেক্টলি বায়'ডাইভাৰ্চিটি এনভাইৰনমেণ্ট ক্লাইমেট চেঞ্জ ৰিলেটেড কিবা কুৱেশ্যন তেনেকুৱা ঘূৰাই পকাই দিয়ে অ'কে চ' থাকিল কথা আমাৰ এতিয়ালৈকে আমি ডিজাষ্টাৰ মেনেজমেণ্টৰ কোৰ্চটোত ইয়াত যদি চাই ডিজাষ্টাৰ মেনেজমেণ্ট মিটিগেশ্যন হেজাৰ্ড ফেজেছ অফ ডিজাষ্টাৰ মেনেজমেণ্ট টাইপছ অফ হেজাৰ্ডছৰ ভিতৰত যোনখিনি আপোনালোকৰ ডিজাষ্টাৰ্ছ আছে যেনেকৈ নেচাৰেলৰ ভিতৰত ফ্লাড আৰ্থকুইক হিট ৱেভছ নটিফাইড ডিজাষ্টাৰ্ছ চ' আজি আমি যোনটো নেক্সট পাৰ্ট ষ্টাৰ্ট কৰিম দিছ ইজ দ্য ক'ল্ড ৱেভছ অ'কে চ' ক'ল্ড ৱেভ আমাৰ তাৰপিছত লেণ্ডশ্লাইড এই দুটা টপিক আজি শেষ কৰিম তাৰপিছত আমাৰ যোনকেইটা নেচাৰেল হেজাৰ্ড হয় তাৰ ভিতৰত ফৰেষ্ট ফায়াৰ চুনামি ড্ৰাউট ভলকেনিক ইৰাপশ্যনছ আৰু চাইক্লন এইকেইটা থাকিব আৰু যদি চাই মেন মেড এইকেইটা আছে তাৰপিছত আমি প্ৰিভেনশ্যন এণ্ড মিটিগেশ্যন ষ্ট্ৰেটেজিছবিলাক পঢ়িম অ'কে চ' লেটছ বিগিন দেন চ' লেটছ কাম টু দ্য টপিক হিয়াৰ চ' ক'ল্ড ৱেভছ ৰাইট চ' এতিয়া ডিচেম্বৰ মাহ পৰিছে ডিচেম্বৰ আৰু জানুৱাৰী মাহত আপোনালোকে জানেই যে অল অভাৰ ইণ্ডিয়া ক'ল্ড ৱেভ ইজ এ ভেৰি জেনেৰেল ফেনমিনা ৰাইট চ' ক'ল্ড ৱেভো যদি চাই যেনেকৈ হিট ৱেভৰ নিচিনাকৈ এটা ডিজাষ্টাৰ বুলি ধৰা হয় নেচাৰেল ডিজাষ্টাৰ চ' লেটছ টক এবাউট হোৱাট ইজ এ ক'ল্ড ৱেভ চ' ক'ল্ড ৱেভৰ কথা যদি চাওঁ আমি ক'ল্ড ৱেভছ কি হয় দিজ আৰ আনইউজুৱেল ৱেডাৰ অকাৰেঞ্চেছ আৰু এই আনইউজুৱেল ৱেডাৰ অকাৰেঞ্চেছখিনি কিহৰ কাৰণে হয় চ' আনইউজুৱেল যোনটো ৱেডাৰ অকাৰেঞ্চেছ হয় দিছ হেপেন ডিউ টু এক্সট্ৰিমলি ল' টেম্পাৰেচাৰ্ছ ইন দ্য নিয়াৰ ছাৰ্ফেচ এটমছফিয়াৰ ঠিক আছে চ' ইফ দ্য unusual weather occurrences occur very near to the surface atmosphere and the temperature is extremely low then that condition is known as a cold wave condition এটা যদি চাই এই ডিউৰেশ্যনটো যোনটো হয় ক'ল্ড ৱেভৰ দিছ কেন লাষ্ট ফ্ৰম ছেভাৰেল ডেজ টু ফিউ উইকছ কণ্টিনজেণ্ট আপন দ্য জিঅ'গ্ৰাফি এণ্ড ক্লাইমেটিক কণ্ডিশ্যনছ অফ দ্য ৰিজন ফৰ এক্সাম্পল আপুনি যদি চাই দিল্লী এণ্ড ওচৰ পাজৰ যোনবিলাক এৰিয়া হয় আপোনালোকৰ নৰ্থত ৰাইট বিহাৰক ইনক্লুড কৰি চ' আৰাৱলী যোনখিনি ৰেঞ্জৰ এৰিয়া হয় আৰু ইপিনে যদি চাই হিমালয়ান ৰেঞ্জৰ যোনখিনি এৰিয়া হয় ইয়াত এক্সট্ৰিমলি ল' টেম্পাৰেচাৰ যায় ৰাইট চ' ঠাণ্ডা দিনত বহুতে বেছি ঠাণ্ডা হয় ইনফেক্ট দিল্লীত যদি চাই আপোনালোকে পলিউশ্যন হয় এতিয়া পলিউশ্যনৰ যোনটো আপোনালোকৰ গম পাইছেই যোনটো এয়াৰ কোৱালিটি ইণ্ডেক্স হয় সেইটো আপোনালোকৰ ইট ৱাজ মোৰ দেন 450 চ' 465 ওচৰ পাজৰ 490লৈকে গৈছে চ' সেইকাৰণে আপোনালোকৰ ধৰক দিল্লীত তেনেকুৱা এটা কণ্ডিশ্যনছ আহিছিলে চ' তাৰপিছত যদি চাই এইটো যদি এক্সট্ৰিমলি মানে এইটো যদি পাৰ্চিষ্টেণ্ট হৈ থাকে তেতিয়া কি হ'ব আপোনালোকৰ এতিয়া চাওক দিল্লী এখন কি হয় মেট্ৰ' চিটি হয় চ' আমাৰ স্ম'ক বহুত বেছি ওলায় স্ম'ক আৰু যেতিয়া আপোনালোকৰ ঠাণ্ডা দিনত যেতিয়া আপোনালোকৰ কুঁৱলী পৰে ফগ দুইটা মিলি যায় ৰাইট আৰু তাৰপিছত কি হয় আপোনালোকৰ এটা নতুন সিহঁতৰ মাজত কেমিকেল ৰিয়েকশ্যন হয় কম্বাইন হৈ পেলাই সিহঁতে কি কৰে স্মক ফৰ্ম কৰে ঠিক আছে চ' ফটোকেমিকেল স্মক বা স্মক বুলি ক'ব পাৰে চ' ইয়াৰ কাৰণে কি হয় আপোনালোকৰ ভিজিবিলিটি একেবাৰে কমি যায় চ' যেনেকৈ আপোনালোকৰ ড্ৰাইভিং ৰিলেটেড হওক বা আপোনালোকৰ এয়াৰলাইনছ হওক এইবিলাক কি হয় বন্ধ কৰি দিয়ে আচ্ছা চ' এতিয়া ক'ল্ড ৱেভছৰ কথা আমি যদি চাওঁ ইণ্ডিয়ান মেট্ৰলজিকেল ডিপাৰ্টমেণ্টে ডেফিনেশ্যন দি থৈছে ক'ল্ড ৱেভ কণ্ডিশ্যনছ কাক কয় যেনেকৈ হিট ৱেভ কণ্ডিশ্যনৰ কাৰণেও IMD কিছুমান ডেফিনেশ্যন দিছে আপোনালোকক অলৰেডি আমি চাইছিলোঁ ৰাইট যেনেকৈ প্লেইনছৰ কাৰণে বেলেগ হয় হিলি এৰিয়াৰ কাৰণে বেলেগ হয় চ' চিমিলাৰলি বেছড অন দ্য টেম্পাৰেচাৰ থ্ৰেছহোল্ডছ যদি আপোনালোকে চাই ক'ল্ড ৱেভ কণ্ডিশ্যনছ প্লেইনছৰ কাৰণে কি হয় ছাপ'জ আপোনাৰ যদি মিনিমাম টেম্পাৰেচাৰ যোনটো প্লেইনছত হয় ইফ ইট ইজ লেছ দেন অৰ ইকুৱেল টু 10 ডিগ্ৰী ঠিক আছে যদি আপোনালোকৰ লেছ দেন অৰ ইকুৱেল টু 10 ডিগ্ৰী হয় ফৰ পাৰ্চিষ্টেণ্টলি ফৰ চাম ডেইজ লাইক ফৰ ফিউ উইকছ দেন এট ডেট টাইম ইউ কেন চে ডেট মানে IMD মতে সেইটো কি হয় ক'ল্ড ৱেভ কণ্ডিশ্যনছ হয় ইণ্ডিয়াৰ ছাব কণ্টিনেণ্টৰ কাৰণে কাৰণ ইণ্ডিয়ান ছাব কণ্টিনেণ্টত ইমান এতিয়া আপোনালোকে ইফ ইউ টক এবাউট নিউয়ৰ্ক অৰ আদাৰ কাণ্ট্ৰি লাইক USA যদি চাই বা আদাৰ যোনখিনি ইউৰোপিয়ান কাণ্ট্ৰি চাই সিহঁতৰ ইউজুৱেলি টেম্পাৰেচাৰটো লাইক 10 to 15 ডিগ্ৰী থাকে নৰ্মেল ৰাইট জাপানতো বহুত ঠাণ্ডা হয় বাট ইণ্ডিয়ান ছাব কণ্টিনেণ্টত যদি চাই প্লেইন এৰিয়াত যদি আপোনালোকৰ মিনিমাম টেম্পাৰেচাৰ 10 ডিগ্ৰীতকৈ কম হয় এণ্ড ইফ ইট ইজ লাষ্টিং ফৰ ছেভাৰেল ডেইজ টু ফিউ উইকছ তেতিয়া আপুনি ক'ব পাৰে যে সেই কণ্ডিশ্যনটোক ক'ল্ড ৱেভ কণ্ডিশ্যন আমি ক'ব পাৰোঁ চিমিলাৰলি হিলি ৰিজনত যদি আপুনি চাই মিনিমাম টেম্পাৰেচাৰ যদি লেছ দেন ইকুৱেল টু 0 ডিগ্ৰী চেলচিয়াছ হৈ থাকে পাৰ্চিষ্টেণ্টলি কণ্টিনিউৱাছলি মানে ফৰ ফিউ ডেইজ টু ছেভাৰেল উইকছ তেতিয়া আপুনি ক'ব পাৰে যে IMD মতে সেইটো কি হয় সেই কণ্ডিশ্যনটোক আপুনি IMD মানে তেতিয়া ডিক্লেয়াৰ কৰে যে ক'ল্ড ৱেভ কণ্ডিশ্যন এতিয়া হেল্থ ৰিস্ক যদি চাওঁ ফ্ৰম এক্সট্ৰিম ক'ল্ড কি হ'ব পাৰে চাওক দ্য এডভাইজৰী কশ্যনছ ডেট প্ৰলং এক্সপ'জাৰ যদি হৈ থাকে মানে ক'ল্ড ৱেভ কণ্ডিশ্যন বা তেনেকুৱা জেগাত যদি আপোনালোকৰ প্ৰলং এক্সপ'জাৰ হয় দিছ কেন ৰেইজ ছেভাৰেল হেল্থ ইছ্যুজ ইনক্লুডিং হাইপ'থাৰ্মিয়া প্ৰব্লেম হ'ব পাৰে ফ্ৰষ্ট বাইটছ বেছি হ'ব পাৰে ৰাইট
নন ফ্ৰিজিং কোল্ড ইঞ্জুৰিজ কিছুমান হ'ব পাৰে, যেনেকৈ আপোনালোকৰ ইমাৰ্চন ফুড বুলি এটা বেমাৰ আছে, ঠিক আছে। যেতিয়া আপোনালোকৰ কোল্ড ৱেট কণ্ডিশ্যনছত বহুত দিন আপোনালোকৰ তেনেকুৱা এক্সপ'জাৰ হৈ থাকে, তেতিয়া কি হয় আপোনালোকৰ ইমাৰ্চন ফুড নামৰ কিছুমান তেনেকুৱা ডিজিজ বা কণ্ডিশ্যনছ এৰাইজ হয়। In extreme cases, cold exposure may result in fatalities মানে death, ঠিক আছে, if adequate precautions are not taken, right? So cold wave এটা কণ্ডিশ্যন হয়। এতিয়া আমি নেক্সট চাম লেণ্ডশ্লাইডছ। চ' লেণ্ডশ্লাইডৰ কথা যদি চাওঁ, লেণ্ডশ্লাইড কি হ'ব প্ৰথমতে চাওক। লেণ্ডশ্লাইড কি হৈছে মুভমেণ্ট অফ ৰক, চইল অৰ ডেব্ৰি ডাউন এ শ্লোপ ডিউ টু গ্ৰেভিটি, ঠিক আছে। ছাপ'জ এটা যদি হিল আছে আপোনাৰ ধৰক, চ' ইয়াত যোনবিলাক আপোনালোকৰ ৰক থাকে বা চইল লুজলি পেক চইল থাকে বা কিবা কিবি অন্য ডেব্ৰি থাকে, সেইবিলাক কি হয় আপোনালোকৰ লাহে লাহে সিহঁতে কি হয় গ্ৰেভিটিৰ কাৰণে তললৈ কেতিয়াবা এনেকৈ নামি থাকে লাহে লাহে, হয়নে? চ' লেণ্ডশ্লাইডছ কেতিয়া হয় আপোনালোকৰ? চ' লেণ্ডশ্লাইডছ তেতিয়া হ'ব আপোনালোকৰ ট্ৰিগাৰ হয় যেতিয়া আপোনালোকৰ ধৰক চইলখিনি আৰু বেছি লুজ হৈ যাব আৰু বহুত বেছি আনষ্টেবল হৈ যায়। চ' কিহৰ কাৰণে হ'ব পাৰে এইটো? বৰষুণৰ কাৰণে, ৰাইট? চ' ইয়াত লিখা আছে চাওক, হেভি ৰেইনফল কেন চেচুৰেট দ্য চইল এণ্ড মেক ইট মোৰ আনষ্টেবল। চ' ইয়াৰ কাৰণে কি হ'ব পাৰে? লাইকলিহুড অফ লেণ্ডশ্লাইডছ উইল ডেফিনেটলি ইনক্ৰিজ। আমাৰ যদি অসমত চাই, নৰ্থ ইষ্টত বিশেষকৈ লেণ্ডশ্লাইডছৰ বহুত বেছি হয়। যেনেকৈ আপোনালোকে যদি চাই হিলি এৰিয়াছবিলাকত বেছি দূৰ যাব নালাগে, আপোনালোকে যদি ইফ ইউ গ' টু ইপিনে যদি চাই আপোনালোকে যোৰাবাটৰ ওচৰত সেইখিনিতে মেঘালয় আছাম বৰ্ডাৰত এইখিনিতে বহুত বেছি লেণ্ডশ্লাইড হয়। আৰু যদি ইপিনে আহে অৰুণাচলৰ আপুনি যদি বান্দৰদেৱা বা হাৰমতি সেইটো চাইডে যায় লখিমপুৰ ডিষ্ট্ৰিক্টৰ, চ' সেইটো চাইডে আপোনালোকে দেখা পাব যে বহুত বেছি লেণ্ডশ্লাইডছ হয়। So, as per the Geographical Survey of India, Geographical Survey of India কি কৈছে যে nearly 12.6% of total land area of the earth of our country, is prone to landslides. So, আমাৰ ভাৰতবৰ্ষৰ 12.6% কি হয় land area কি হয়, these are susceptible or prone to landslides, মানে ইমানখিনি এৰিয়া কি হয়, these are under the landslide zone, ঠিক আছে। চ' ভালকৈ আমি যদি চাওঁ ইণ্ডিয়াৰ ভালনাৰেবিলিটি প্ৰফাইলটো, তেতিয়া আমি দেখিম যে লেণ্ডশ্লাইডছ এণ্ড এভালাঞ্চেছ আৰ এমং দ্য প্ৰিন্সিপাল হাইড্ৰ'জিঅ'লজিকেল হেজাৰ্ডছ ডেট এফেক্টছ ভাষ্ট এৰিয়াছ অফ ইণ্ডিয়া। যেনেকৈ ইন এডিশ্যন টু দ্য হিমালয়াছ, নৰ্থ ইষ্টাৰ্ণ হিল ৰেঞ্জেছ আছে আমাৰ, ৱেষ্টাৰ্ণ ঘাটছত হয়, নীলগিৰি যোনখিনি মাউণ্টেইন ৰেঞ্জ আছে, ইষ্টাৰ্ণ ঘাটছবিলাক যদি চাই বা ভিণ্ডিয়ান মাউণ্টেইনছখিনি চাই, চ' ইন অৰ্ডাৰ যদি আপুনি চাই ডেট ইহঁতে অকলেই দিছ এপ্ৰক্সিমেটলি একাউণ্টছ ফৰ 15% অফ দ্য টোটেল লেণ্ড মাছ, ৰাইট? চ' ইমান বেছি মানে ইয়াত লেণ্ডশ্লাইডছ হয়, ঠিক আছে। আউট অফ দ্য টোটেল 3,782 লেণ্ডশ্লাইডছ, মানে এটা ৰিপৰ্ট আনিছিলে আপোনালোকৰ যে 2015 আৰু 22ৰ ভিতৰত আপোনাৰ ভাৰতত অলমষ্ট 3,700 3,000 ক্ল'জ টু 3,800 ক'ব পাৰে ইমানখিনি লেণ্ডশ্লাইডছ আহিছিলে। চ' হায়েষ্ট ক'ত আহিছিলে আপোনালোকৰ? হায়েষ্ট মনত ৰাখিব, ইট ৱাজ ইন কেৰেলা, ফ'ল'ড বাই ৱেষ্ট বেংগল, দেন তামিলনাডু, কৰ্ণাটকা থাৰ্ডত আছিলে, মানে ফ'ৰ্থত আছিলে, আৰু ফিফ্থত আছিলে জম্মু এণ্ড কাশ্মীৰতো আহিছিলে। চ' কেৰেলাত দেখিছে ইমান বেছি লেণ্ডশ্লাইড হয়, ৰাইট? আমাৰ নিউজ আহি থাকে লেণ্ডশ্লাইড কেৰেলাত হোৱাৰ কাৰণে, ৰাইট? কাৰণ তাত এক্সটেনচিভ ৰেইনফল আৰু বহুত বেছি ধৰক আপোনালোকৰ কিছুমান এনেকুৱা আপুনি ক'ব পাৰে হাইড্ৰ'জিঅ'লজিকেল হেজাৰ্ডছখিনি কেৰেলাত বহুত বেছি আহে, ফ্লাড আদি, ঠিক আছে। চ' লেণ্ডশ্লাইডৰ কজেছখিনি আমি এতিয়া চাওঁ। দেয়াৰ আৰ ছেভেৰেল কজেছ, অকল এটা দুটা নহয়, একচুৱেলি ইটছ এ কম্বাইন ইফেক্ট অফ ছেভেৰেল ফেক্টৰ্ছ। যেনে কিছুমান নেচাৰেল থাকে, কিছুমান মেন মেডো হয়, এন্থ্ৰপজেনিক হয়। চ' দিছ কজেছ আৰ ব্ৰডলি ক্লাছিফাইড ইন টু টু কেটেগৰিজ। চ' এটা হ'ল আপোনালোকৰ লেণ্ডশ্লাইডৰ নেচাৰেল কজেছ কিছুমান আছে, আৰু কিছুমান মেন মেড কজেছো আছে। নেচাৰেল কজেছৰ ভিতৰত যদি চাওঁ, গ্ৰেভিটি অবভিয়াছলি প্লেজ এ ৰোল, আমি চাইছিলোঁ। ক্লাইমেট চেঞ্জৰ কাৰণে আপোনালোকৰ কি হ'ব পাৰে? এক্সটেনচিভ ৰেইনফল হ'ব পাৰে, যাৰ কাৰণে আপোনালোকৰ কি হয় লেণ্ডশ্লাইডছ হয়। তাৰ উপৰিও আৰ্থকুৱেকছ আহিলেও লেণ্ডশ্লাইড হ'ব পাৰে। ৱেডাৰিং, চইলৰ ৱেডাৰিং যদি হয়, ইৰ'জন যদি হয়, আৰু যদি কিবা ভলকেনো বা তেনেকুৱা কিছুমান ফিচাৰ্ছ আছে, তেতিয়াও কি হয় লেণ্ডশ্লাইডছ হয়। মেন মেড কজেছৰ ভিতৰত যদি চাওঁ, মাইনিং ইজ এ কজ, ৰাইট? এন্থ্ৰপজেনিক কজেছৰ ভিতৰত মাইনিং এটা কজ হয়। তাৰপিছত গছ কাটা, ক্লিয়াৰ কাটিং যোনটো হয়, তাৰপিছত আনছাষ্টেইনেবল টুৰিজিমৰ কাৰণেও হয়। যেনেকৈ আপোনালোকে এক্সাম্পল দিব পাৰি যে 2013 চনত যোনটো আপোনালোকৰ লাইক ফ্লাড আহিছিলে আপোনালোকৰ কেদাৰনাথত, ফ্লাডৰ লেণ্ডশ্লাইড আহিছিলে, দিছ ৱাজ ডিউ টু দ্য একচুৱেলি আনছাষ্টেইনেবল টুৰিজিম, অ'কে। তাৰ উপৰি যদি চাই আপোনালোকৰ আনপ্লেন ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড হিউমেন এনক্ৰ'চমেণ্ট, ঠিক আছে। যেনেকৈ আপুনি উদাহৰণ দিব পাৰে যোশীমঠত 2013 চনত, 2023 চনত, 10 বছৰ পিছত চাওক, কেদাৰনাথত আহিছিলে 2013 আৰু যোশীমঠত 10 বছৰ পিছত 2023 আহিছিলে। চ' তাত কি হৈছিলে আপোনালোকৰ যোশীমঠত বহুত বেছি ছাবচিডেঞ্চ বা লেণ্ডশ্লাইড হৈছিলে। কিয় কাৰণে? একচুৱেলি ডিউ টু দ্য আনপ্লেন ইনফ্ৰাষ্ট্ৰাকচাৰ এজ ৱেল এজ হিউমেন এনক্ৰ'চমেণ্ট বহুত বেছি হৈছিলে তাত, সেইটো কাৰণে, ঠিক আছে। চ' লেক অফ ইনফ্ৰাষ্ট্ৰাকচাৰ ফৰ ড্ৰেইনেজ, পানীখিনি যেতিয়া প্ৰপাৰলি যাব নোৱাৰে, তেতিয়া কি হয় আপোনালোকৰ পানীখিনি তললৈ গুচি যায়, মানে মাটিৰ তলত থাকে, জমা হৈ থাকে। চ' সেই জেগাটো কি হয় আপোনালোকৰ
মানে চইলখিনি সেইখিনি উইক বা আপোনাৰ লুজ হৈ যায় পানী যেতিয়া বেছি এক্সেচিভ জমা হৈ যায়, কাৰণ পানীখিনি যেতিয়া ড্ৰেইনেজ চিষ্টেম থাকে তেতিয়া কি হয় পানীখিনি ইকুৱেলি ফ্ল' হ'ব পাৰে, গৈ পেলাই ডিষ্ট্ৰিবিউট হৈ থাকে ধুনীয়াকৈ। বাট এটা জেগাত যদি পানী জমা হৈ থাকে কি হয় তাৰ চইলখিনি ডেম্প হৈ যায় আৰু লুজ হৈ যায়। সেইটো কাৰণে যোশীমঠত একচুৱেলি সেই ছাবচিডেঞ্চটো হৈছিল, ঠিক আছে। সেইটো কিয় কাৰণে একচুৱেলি লেক অফ ইনফ্ৰাষ্ট্ৰাকচাৰ, মানুহে প্ৰপাৰ ড্ৰেইনেজবিলাক বা ড্ৰেইনেজ বনালেও ব্লক কৰি দিছে ধৰক, বা প্ৰপাৰ ড্ৰেইনেজ বনোৱা নাই, সেইটো কাৰণে পানীখিনি ওলাই যাব পৰা নাছিলে। চ' আপুনি ক'ব পাৰে যে আনপ্লেন ইনফ্ৰাষ্ট্ৰাকচাৰ হিউমেন এনক্ৰোচমেণ্টৰ কাৰণেও লেণ্ডশ্লাইড হয়। এক্সাম্পল দিব পাৰে যোশীমঠত যোনটো হৈছিলে 2023-ত। Then climate change due to excessive release of greenhouse gases by humans. This also can result directly or indirectly to landslides. Okay. তাৰপিছতে যদি আমি চাওঁ লেণ্ডশ্লাইডৰ ইম্পেক্ট কি কি হ'ব। ইম্পেক্ট যদি চাই অবভিয়াছলি দে হেভ ইম্পেক্ট চিগনিফিকেণ্ট কনচিকুৱেঞ্চেছ both in terms of human impact as well as environmental damage. যেনেকৈ লছ অফ লাইফৰ কথা আমি যদি চাওঁ, কেদাৰনাথৰ যোনটো লেণ্ডশ্লাইড হৈছিলে 2013-ত, ট্ৰিগাৰ্ড বাই হেভি ৰেইনফল ৰিজাল্টিং ইন এ মেছিভ ডিভাষ্টেশ্যন এণ্ড ক্লেইম দ্য লাইফছ অফ থাউজেণ্ডছ অফ পিপল ইন উত্তৰাখণ্ড। তাৰ উপৰি যদি চাই ছেকেণ্ড ইম্পেক্ট কি হ'ব পাৰে, লিড টু ইকনমিক ডিক্লাইন, ৰাইট। ইকনমিক লছ হ'ব পাৰে, যেনেকৈ ইকনমিক ডিক্লাইন ইজ কজ বাই লেণ্ডশ্লাইডছ এণ্ড ছাবচিকুৱেণ্ট ৰিহেবিলিটেশ্যন এফৰ্টছ। 2018 আপোনালোকে এক্সাম্পল দিব পাৰে অফ কাভালাপাৰা লেণ্ডশ্লাইড ইন কেৰেলা। চ' যোনটো আপোনালোকৰ লেণ্ডশ্লাইড হৈছিলে কাভালাপাৰা এৰিয়াটোত কেৰেলাৰ 2018-ত, তেতিয়া আপুনি উদাহৰণ দিব পাৰে যে তাত লাইক ইউ কেন চে তাত ৰিহেবিলিটেশ্যন এফৰ্টছৰ কাৰণে যোনখিনি খৰচা হৈছিলে ষ্টেট গভৰ্ণমেণ্টৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ, ডেট ডেফিনেটলি লিডছ টু ইকনমিক ডিক্লাইনছ, ৰাইট। তাৰপিছত ডেচিমেশ্যন অফ ইনফ্ৰাষ্ট্ৰাকচাৰ, এইটোতো হ'বই, ইনফ্ৰাষ্ট্ৰাকচাৰ ধ্বংস হয় আকৌ বনাব লাগে। এফেক্টছ দ্য বিউটি অফ লেণ্ডস্কেপছ, ধুনীয়া ধুনীয়া লেণ্ডস্কেপবিলাক কি হয় ডিষ্ট্ৰয় হৈ যায় ডিউ টু লেণ্ডশ্লাইডছ। অ'কে, নাও উইল টক এবাউট দ্য মিটিগেশ্যন মেজাৰ্ছ এণ্ড এপ্ৰ'চেছ। চ' যেনেকৈ প্ৰথম কথা লেণ্ডশ্লাইড মানে কোনোবা যদি এৰিয়া ছাচেপ্টেবল এৰিয়া থাকে বা তেনেকুৱা ভালনাৰেবল এৰিয়া থাকে তাত ইনভেষ্টিগেশ্যন হ'ব লাগে। যেনেকৈ ইমপ্লিমেণ্টেশ্যন অফ ৰিস্ক ৰিডাকশ্যন মেজাৰ্ছ মাষ্ট বি প্ৰিচিডেড বাই লোকেটিং এৰিয়াছ উইচ আৰ প্ৰ'ন টু শ্লোপ ফেইলিয়াৰ্ছ। সেইবিলাক এৰিয়া যোনবিলাকত ধৰক ৰেগুলাৰ লেণ্ডশ্লাইড হয়, সেই জেগাবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ বা তেনেকুৱা ধৰক যোনবিলাক বস্তু তাত হয় বা কনষ্ট্ৰাকশ্যন যোনবিলাক চলি থাকে তাত অলপমান মানে যেনেকৈ আপোনালোকৰ উদাহৰণ দিব পাৰে আপোনালোকে গুৱাহাটীত যোনবিলাক আপোনালোকে ইলিগেল কনষ্ট্ৰাকশ্যন আছিলে পাহাৰত, সেইবিলাক আপোনালোকৰ জানে চাগে তাৰ কামৰূপ মানে মেট্ৰ' যোনজন ডি চি হয় তেখেতে ডিষ্ট্ৰিক্ট কমিশ্যনাৰে ৰিচেণ্টলি আপোনালোকৰ এটা ড্ৰাইভ কৰিছিলোঁ যোৱা মাহত, মই শুনিছিলোঁ যে যিমান আপোনালোকৰ ইলিগেল এনক্ৰ'চমেণ্ট আছে পাহাৰীয়া এৰিয়াবিলাকত, ঠিক আছে, আৰু তাৰ উপৰিও চেণ্ড মাইনিং যোনবিলাক হয় সেইবিলাক ৰখাব বিচাৰিছিলে, ঠিক আছে, বা ডাঙৰ ডাঙৰ যোনবিলাক পাথৰ কাটি কাটি পাহাৰৰ পৰা লৈ যায় সেই বস্তুবিলাকৰ ওপৰত অপাৰেশ্যন কৰিছিলে, ঠিক আছে। চ' এনেকুৱা জেগা য'ত আপোনালোকৰ ধৰক লেণ্ডশ্লাইড বেছি হয় তাত এনেকুৱা কামবিলাকো কম কৰিব লাগে, কাৰণ ডিষ্টাৰ্ব কৰিলে কি হয় লুজ হৈ যায়। এতিয়া ধৰক পাহাৰ এটা আছে, পাহাৰ এটা কাটোতে কি হয় এই পাৰ্টটো ধৰক কাটি লৈ গ'ল JCB দি, ৰাইট। চ' এই পাহাৰটো কেনেকুৱা হ'ব দেখাত, চামথিং এইটো এনেকুৱা হৈ যাব দেখাত, ৰাইট, এনেকুৱা ষ্টিপ হৈ যাব, ইজন্ট ইট। চ' কি হ'ব ইয়াত ষ্টিপ হৈ যোৱাৰ কাৰণে দেৰ ইজ হাই চান্স যে বৰষুণ দিলে কি হ'ব আপোনালোকৰ এই চইলবিলাকতো আগৰ পৰাই লুজ হৈ আছে, এই গোটেইবিলাক কি হ'ব একেলগতে গোটেইখিনি নামি আহিব পাৰে। চ' আহি পেলাই কি হ'ব ৰাস্তাত, ইউজুৱেলি আমাৰ ৰাস্তা থাকে ইয়াত, চ' এইবিলাক ৰাস্তা কি হয় ফ্লাড মানে আপুনি কৈ মাড বা এইবিলাক ডেব্ৰি দি জমা হৈ যায়, ৰাইট। মানুহৰ ঘৰ যদি থাকে ওচৰে পাঁজৰে তেতিয়া কি হ'ব এই গোটেই ঘৰ ইয়াত আৰ্টিফিচিয়েল লেণ্ডশ্লাইড মানে যোনটো আৰ্টিফিচিয়েল ফ্লাড টাইপৰ আহে মাড এইবিলাক জমা হৈ যায় ডেব্ৰিবিলাক। মানুহ বহুতৰ মৃত্যু হৈছে গুৱাহাটীত, আগতে আমি চাইছোঁ ৱাল ভাঙি পেলাই তেনেকৈ সোমাই গৈছে মানুহৰ ঘৰত ৰাতি শুই থাকোঁতে, ৰাইট। চ' এইবিলাক হয়, সেইকাৰণে প্ৰপাৰ ইনভেষ্টিগেশ্যন কৰিব লাগে ছাইটটো। তাৰ উপৰিও ছাৰ্ফেচ ড্ৰেইনেজ কেন বি ইনষ্টল অন দ্য ৰিৰাউট ছাৰ্ফেচ ৱাটাৰ এৱে ফ্ৰম এ শ্লোপ, thus reducing the likelihood of a landslide. In high rainfall areas, erosion protection, namely যেনেকৈ আপোনালোকৰ surface drainage both at the toe and on the surface can be very effective, positively impacting the maintenance of the angle of the slope, ঠিক আছে। চ' যোনটো আপোনালোকৰ ছাৰ্ফেচ ড্ৰেইনেজ হয় এইটো ক'ত কৰিব লাগে, আপোনালোকৰ ছাপ'জ আপোনালোকৰ যদি কোনোবা এটা এৰিয়াত কি হয় দেৰ ইজ এ হাই চান্স অৰ লাইকলিহুড অফ এ লেণ্ডশ্লাইড, তেনেকুৱা হেভি ৰেইনফল এৰিয়াবিলাকত কি হয় ইৰ'শ্যন প্ৰডাকশ্যন কিছুমান মেজাৰ ল'ব লাগে। আৰু ইয়াত ধৰক যদি পানী আহি আছে, পানীবিলাক যোনবিলাক ফ্ল' হয় তাত কিছুমান ছাৰ্ফেচ ড্ৰেইনেজৰ কিছুমান ফিচাৰো ৰাখিব লাগে যাতে পানীবিলাক ইয়াত জমা হৈ নাযায়, ঠিক আছে, আৰু যাতে ইয়াতে ফ্ল' কৰি আহি পেলাই কি হয় লাইক মেইন যোনটো আপোনালোকৰ ড্ৰেইনেজ হয় তাৰ লগত ধৰক লিংক হয়, বা যোনবিলাক মানে ফ্লাড ড্ৰেইনছবিলাক থাকে, যোনবিলাক ফ্লাড ৱাটাৰবিলাক যায় ডাঙৰ ডাঙৰ ড্ৰেইনছ হয়, চ' সেই তেনেকুৱা জেগাবিলাকৰ লগত কানেক্ট কৰিব লাগে, ঠিক আছে। চ' ইৰ'শ্যন প্ৰটেকশ্যন ভায়া ছাৰ্ফেচ ড্ৰেইনেজ শুড বি টেকেন এট both the toe and on the surface. চ' এনেকুৱা জেগাবিলাকত ধৰক যোনটো আপোনালোকৰ টো এৰিয়া হয় বা অন দ্য ছাৰ্ফেচ এৰিয়া য'ত আপোনালোকৰ পানীবিলাক ফ্ল' হয়, এনেকুৱা জেগাবিলাকত কি হ'ব লাগে প্ৰপাৰ আপোনালোকৰ ছাৰ্ফেচ ড্ৰেইনেজ হ'ব লাগে, ঠিক আছে। তাৰপিছত যদি চাই লেণ্ড ইউজ প্লেনিং ফৰ মেক্সিমাম ইফেক্টিভনেছ, দ্য লেণ্ড ৰিস্ক এণ্ড হেজাৰ্ড এছেছমেণ্ট যোনটো হয়
লেণ্ড ৰিস্ক আৰু হেজাৰ্ড এছেছমেণ্ট যোনটো হয় মানে লেণ্ডশ্লাইড ৰিস্ক এণ্ড হেজাৰ্ড এছেছমেণ্ট যোনটো হয় এইটো প্ৰপাৰলি কেৰি আউট কৰিব লাগে বাই দ্য অথৰিটিজ অ'কে যেনেকৈ আপোনালোকৰ নেশ্যনেল ডিজাষ্টাৰ আপোনালোকৰ জানে ৰেছপন্স ফ'ৰ্চ থাকে তাৰ উপৰি যদি আপোনালোকৰ ডিষ্ট্ৰিক্ট ডিজাষ্টাৰ ৰেছপন্স ফ'ৰ্চ থাকে দে শুড use the satellite data and also they should study the history of the place য'ত আপোনালোকৰ তাত বহুত দিনৰ পৰা ধৰক আপোনালোকৰ এনেকুৱা যদি কিবা এক্টিভিটি হৈ থাকে which are associated with risk of human life as well as infrastructure and other biodiversity and environment তাত আপোনালোক কি হ'ব লাগে প্ৰপাৰ লেণ্ড ইউজ প্লেনিং হ'ব লাগে য'ত ত'ত আপোনালোকৰ ইনফেক্ট যদি চাই য'ত ত'ত এনেকুৱা পাহাৰীয়া জেগাত ঘৰ বনাব দিব নালাগে ৰাইট তাৰপিছত লেণ্ডশ্লাইড স্পেচিফিক ৰেগুলেশ্যনছ যেনেকৈ এষ্টাব্লিছিং লেণ্ডশ্লাইড স্পেচিফিক ৰেগুলেশ্যনছ ইন দ্য ফৰ্ম অফ অভাৰলে জোন অৰ ডেভেলপমেণ্ট কোড কিছুমান মানে পুট কৰিব লাগে যে এই জেগাবিলাকত ধৰক এইটো ডেভেলপমেণ্ট কোড ধৰক এইটো যদি 5 নম্বৰত পৰে ধৰক চ' এনেকুৱা জেগাত ধৰক কনষ্ট্ৰাকশ্যন দিয়া নহ'ব বা এলাউ কৰা নহ'ব ৰাইট এইবিলাক কিছুমান কৰিব লাগে দিছ টাইপ অফ ৰেগুলেশ্যনছ আৰ ল' কষ্ট ষ্ট্ৰেটেজি টু ৰেষ্ট্ৰিক্ট দ্য কনষ্ট্ৰাকশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ এৱে ফ্ৰম দ্য হেজাৰ্ডাছ শ্লোপছ এভইডিং কষ্টলি শ্লোপ ফেইলিয়াৰ্ছ ঠিক আছে বুজি পাইছে চাগে মানে স্পেচিফিক লাইক অভাৰলি কোড আৰু ডেভেলপমেণ্ট কোডছ কিছুমান দিব লাগে যে এতিয়া চিটি এৰিয়াত প্লেইন জেগাত হয় ধৰক এইটো ডেভেলপমেণ্ট কোড 1 দিছে ক'ৰবাত যদি ধৰক আপোনালোকৰ ধৰি লওক লেক বা তেনেকুৱা আমাৰ যেনেকৈ ৱেটলেণ্ডছবিলাক থাকে তাত ধৰক কোড নম্বৰ 3 আছে ধৰক এইবিলাকৰ ওচৰ পাজৰ অলপ কম কৰিব লাগে কনষ্ট্ৰাকশ্যন এক্টিভিটিজ এনেকুৱা 5 দিব লাগে যোনবিলাক আপোনালোকৰ ধৰক পাহাৰী এৰিয়াত ঘৰ বনাই আপোনালোকে বহুত ইলিগেল আপুনি গুৱাহাটী গ'লে দেখিছেই চাগে পাহাৰবিলাকৰ ওপৰত কিমান ইলিগেলি তেনে ঘৰ বনাই থৈ কনষ্ট্ৰাকশ্যন কৰি থয় চ' সেইবিলাক বস্তু ওপৰত ধ্যান দিব লাগে সিহঁতক প্ৰপাৰলি ইভিক কৰাৰ আগতে সিহঁতক প্ৰপাৰ কোনোবা জেগাত ধৰক যদি কোনোবা খালী জেগা আছে তাত গভৰ্ণমেণ্ট লেণ্ড যদি আছে তাত টেম্পৰেৰী সিহঁতক ছেটেল হ'বলৈ কাৰণে এলাউ কৰিব লাগে আৰু এনেকুৱা ইলিগেল ঘৰবিলাক মানে তেনেকুৱা ষ্টেপছ কিছুমান ল'ব লাগে যাতে এনেকুৱা ইলিগেল ঘৰ যাতে নবনাওক ইন ফিউচাৰ আৰু যোনবিলাক আছে সেইবিলাকত এটলিষ্ট মানে এছেছমেণ্ট কেৰি আউট কৰিব লাগে যে সিহঁতৰ কি ইম্পেক্ট হ'ব লাগে বুজাব লাগে মানুহখিনিক ঠিক আছে আৰু এনেকুৱা নহয় আৰু জেচিবি আনি পেলাই ভাঙি দিয়ক সেইটো কৰিব নোৱাৰে আজিকালি ৰাইট চ' কি কৰিব লাগে ইয়াত ছাষ্টেইনেবলি কৰিব লাগে মানুহখিনিক ধৰক ভাল জেগা এটাত ক'ৰবাত আপোনালোকে ধৰক ছেটেল কৰাই দিয়ক তাৰপিছত এইবিলাক ইলিগেল কনষ্ট্ৰাকশ্যনখিনি ভাঙি পেলাই ইয়াত প্ৰপাৰলি আকৌ আগৰ ইক'চিষ্টেমটো ৰিষ্ট'ৰ কৰি দিয়ক ইয়াত গছ এণ্ড অল সেইবিলাক গছ চছ লগাব লাগে যাতে পানীখিনি আহিলেও যোনখিনি মাটি হয় সেইখিনি গছে ধৰি ৰাখে অল দিছ থিংছ শুড বি আণ্ডাৰটেকেন আদাৰ মেজাৰ্ছ মই যোনটো ক'লোঁ এমাত্ৰ এফৰেষ্টেশ্যন আপোনালোকে কৰিব পাৰে ঠিক আছে ট্ৰিজ এণ্ড ব্ৰাছেছ হেল্প ইন বাইণ্ডিং দ্য চইল পাৰ্টিকলছ তাৰ উপৰিও নিউ টেকনলজি ইন ৰোড কনষ্ট্ৰাকশ্যন যোনবিলাক ইউজ কৰিব লাগে যেনেকৈ আপোনালোকৰ ৰোড শুড বি কনষ্ট্ৰাক্ট ইন ছাচ এ ৱে ডেট এ লেচাৰ এমাউণ্ট অফ ডেব্ৰি ইজ জেনেৰেটেড ঠিক আছে তাৰপিছত বেন অন কুৱেৰিং অফ ষ্টোনছ এণ্ড মিনাৰেলছৰ এণ্ড মাইনিং অফ মিনাৰেলছ ইউজুৱেলি পাহাৰবিলাকত কি হয় আপোনালোকৰ পাথৰৰ কাৰণে মানে কি পাহাৰটো কাটা হয় বা আপোনালোকৰ মিনাৰেলছৰ কাৰণেও কেতিয়াবা তাত ৰেড হোল মাইনিং এণ্ড অল সেইবিলাক হয় পাহাৰৰ ভিতৰত ঠিক আছে চ' সেইবিলাক বস্তু পুৰা কমপ্লিটলি বেন কৰি দিব লাগে তাৰ উপৰিও পাৰ্মানেণ্ট ক্ৰপছ যেনেকৈ আপোনাৰ অৰ্চাৰ্ডছ অফ ফ্ৰুটছ শুড ৰিপ্লেচ দ্য ছিজনেল অৰ এনুৱেল ড্ৰপছ ঠিক আছে কিছুমান পাৰ্মানেণ্ট ক্ৰপছ আপোনালোকে লগাব পাৰে লাইক অৰ্চাৰ্ডছ অফ ফ্ৰুটছ দে শুড ৰিপ্লেচ দ্য ছিজনেল অৰ এনুৱেল ড্ৰপছ মানে যোনবিলাক ছিজনেল আৰু এনুৱেল গছ থাকে মানে সেয়া কৰে পাহাৰটো আপোনালোকে জানে যে বহুতখিনি খেতি হয় কিবা কিবি কৰে চ' তাত ছিজনেল ক্ৰপছ যোনবিলাক হয় বা এনুৱেল ক্ৰপছ যোনবিলাক হয় এইটো ক্ৰপছ হ'ব দেই ড্ৰপছ নহয় দিছ ইজ এনুৱেল ক্ৰপছ চ' যোনবিলাক ছিজনেল বা এনুৱেল ক্ৰপছ হয় এইবিলাক কি হয় আপোনাৰ এটা টাইমৰ পিছত কাটি দিয়া হয় সিহঁতক ৰাইট চ' তাৰ জেগাত কি হয় আপোনালোকৰ ফ্ৰুটছৰ ট্ৰী লগাব পাৰে পাৰ্মানেণ্ট অৰ্চাৰ্ডছ লগাব পাৰে ৰাইট তেতিয়া কি হয় আপোনালোকৰ এই গছবিলাক বা প্লেণ্টবিলাক কি হয় পাৰ্মানেণ্টলি ইয়াতে থাকি যায় চ' থাকিলে কি হ'ব আপোনালোকৰ ইহঁতে চইলটো ধৰি ৰাখে মানে সেইটো এডভান্টেজ হয় বা যোনবিলাক ছিজনেল ক্ৰপ হয় কি হয় এটা ছিজনৰ পিছত সিহঁতক আকৌ কাটি দিব আকৌ খালী হৈ যায় জেগাটো ৰাইট ছ' এনেকৈও কি হয় আপোনালোকৰ লেণ্ডশ্লাইডছ হ'ব পাৰে সেইকাৰণে পাৰ্মানেণ্ট যোনবিলাক আপোনালোকৰ ট্ৰিজ আছে সেইবিলাক লগালে বেছি ভাল হয় মানে ৰেডাৰ দেন দিছ ছিজনেলৰ এনুৱেল ক্ৰপছ তাৰপিছত ৰিটেইনিং ৱালছ কেন বি বিল্ট অন দ্য মাউণ্টেইন শ্লোপছ টু ষ্টপ লেণ্ড ফ্ৰম শ্লিপিং পাহাৰতো যদি চাই এনেকুৱা ৰিটেইনিং ৱালছ বনাব লাগে ঠিক আছে এনেকুৱা টাইপৰ ৱাল বনাব লাগে যাতে যোনখিনি আপোনালোকৰ ধৰক চইল যদি শ্লোপো হৈ আহে ইয়াতে আহি পেলাই যাতে ৰখি যায় সিহঁতে বা এইটো পাৰ্টৰ যোনখিনি আহে ইয়াত ৰখি যায় বা এইটো পাৰ্টৰ যোনখিনি আহে ইয়াত ৰখি যায় চ' তেতিয়া কি হয় আপোনালোকৰ আৰু এইখিনি মেইনটেনেঞ্চ অভিয়াছলি বনাই থ'লেই নহ'ব মেইনটেনেঞ্চো কৰি থাকিব লাগে টাইম টু টাইম ঠিক আছে যাতে ঘপককৈ এগাল মানে গোটেইখিনি কাৰণ কিয় লেণ্ডশ্লাইড কেতিয়া হৈ যায় যেতিয়া আপোনালোকৰ ইয়াৰ পৰা ফ্ল' হৈ আহিলে ইয়াতটো ঢিলা হৈ যাব ইয়াৰ পৰা এইখিনিলৈ আহিলে এইখিনিও মাটিও ঢিলা হৈ যাব গোটেইখিনি একেলগত হৈ পেলাই বহুত বেছি হৈ যায় মানে এইটো ৰখাব নোৱাৰি ৰাইট চ' সেইকাৰণে ৰিটেইনিং ৱালছ কিছুমানো বনাব লাগে ইনফেক্ট আপোনালোকৰ মানুহৰ যদি ঘৰ আছে পাহাৰৰ তলত এইখিনিতে চ' এইবিলাক জেগাতো আৰু বেছি ষ্ট্ৰং তেনেকুৱা ৰিটেইনিং ৱালছ বনাব লাগে যাতে এইখিনিও যদি ভাঙি যায় এটলিষ্ট ৰখাব পাৰিব ঠিক আছে চ' আপ টু চাম এক্সটেণ্ট কেজুৱেলিটি কমাব পাৰি কমপ্লিটলি ৰখাবতো নোৱাৰে বাট এটলিষ্ট আপ টু চাম এক্সটেণ্ট আপোনালোকৰ কেজুৱেলিটি কমাব পাৰিব এইটো থ্ৰুদি অ'কে চ' ৰিটেইনিং ৱালছ কেন বি বিল্ট অন দ্য শ্লোপছ
লেণ্ডশ্লাইডছৰ কাৰণে ইণ্ডিয়ান গভৰ্ণমেণ্টে কি ষ্টেপছ লৈছে এতিয়া আমি চাওঁ। দেৰ আৰ ছেভাৰেল ষ্টেপছ টেকেন বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া টু মিনিমাইজ লেণ্ডশ্লাইডছ। তাৰ ভিতৰত যদি চাওঁ বেলেগ বেলেগ পলিচিছ আছে, প্লেনছ আছে, ৰেগুলেশ্যনছ আছে। প্ৰথমতে আমি NDMA গাইডলাইনছৰ কথা চাওঁ। চ' এতিয়া চাওক NDMA কি কৰিছে আপোনালোকৰ গাইডলাইনছ ৰিলিজ কৰিছিলে অন মেনেজমেণ্ট অফ লেণ্ডশ্লাইডছ এণ্ড স্ন' এভালেঞ্চেছ, laying down national policy for the management of landslides and related activities. So আপোনালোকে NDMA guidelines এইটো লিখিও কোড কৰিব পাৰে আপোনালোকৰ গভৰ্ণমেণ্টে কি কৰিছে আপোনালোকে এইটো কোড কৰিব পাৰে। NDMA যোনটো গাইডলাইনছ হয় অন মেনেজমেণ্ট অফ লেণ্ডশ্লাইডছ এণ্ড স্ন' এভালেঞ্চেছ, প্ৰপাৰ গাইডলাইনছ আছে NDMA, সেইখিনি ফ'ল' কৰিব লাগে, ঠিক আছে। তাৰপিছত লেণ্ডশ্লাইড ৰিস্ক মিটিগেশ্যন স্কিম, মই ইয়াৰ ওপৰত আজি এটা ডেটা আহিছিলে আপোনালোকৰ, এইটো মই আপডেট কৰিলোঁ PIBৰ পৰা, মই এইটো এড কৰি দিছোঁ ইয়াতে, লাষ্টত আছে শ্লাইডৰ আপুনি চাব। চ' লেণ্ডশ্লাইড মিটিগেশ্যন স্কিম এটা হয়। ইয়াত কি হয় আপোনালোকৰ দিছ স্কিম এনভিচেজেছ ফাইনেন্সিয়েল ছাপৰ্ট ফৰ ছাইট স্পেচিফিক লেণ্ডশ্লাইড মিটিগেশ্যন প্ৰজেক্ট। চ' ছাইট স্পেচিফিক হয় এইটো, ঠিক আছে। ডেট মিনছ আপোনাৰ যোনবিলাক এৰিয়াত ধৰক খুব বেছি লেণ্ডশ্লাইড হয়, তেনেকুৱা জেগাত যদি কিবা মিটিগেশ্যন প্ৰজেক্ট চলি আছে, তেনেকুৱা পাৰ্টিকুলাৰ ছাইটছৰ কাৰণে কি হয় ফাইনেন্সিয়েল কাভাৰেজ বা ফাইনেন্সিয়েল ছাপৰ্ট দিয়ে বেলেগ বেলেগ ষ্টেটক, ঠিক আছে। যেনেকৈ আৰু এই যোনখিনি চাওক ছাইট স্পেচিফিক যোনবিলাক লেণ্ড মিটিগেশ্যন প্ৰজেক্ট হয় চলি থাকে বেলেগ বেলেগ ষ্টেটত, তাৰ ভিতৰত যদি ষ্টেটছবিলাকে কি কৰে সিহঁতে বেলেগ বেলেগ লিষ্ট বা জেগাৰ নাম কি হয় গভৰ্ণমেণ্টক টাইম টু টাইম NDMAক আপডেট কৰি থাকে, ঠিক আছে। আৰু ইয়াত যদি চাওক দিজ আৰ ৰিকমেণ্ডেড বাই দ্য যোনবিলাক প্ৰোন ষ্টেটছ হয়, মানে লেণ্ডশ্লাইড প্ৰোন ষ্টেট যোনবিলাক হয়, সিহঁতে টাইম টু টাইম সেই লিষ্টখিনি NDMAক দি থাকে ফাইনেন্সিয়েল ছাপৰ্টৰ কাৰণে। চ' NDRF প্লেনৰ পৰা আপোনালোকৰ পৰা SDRF ফাণ্ডৰ পৰা পইচাখিনি টাইম টু টাইম সেই ষ্টেটছখিনি পাই থাকে, ঠিক আছে, ফৰ মেইনটেনেঞ্চ। তাৰপিছত কভাৰিং ডিজাষ্টাৰ প্ৰিভেনশ্যন ষ্ট্ৰেটেজি, ডিজাষ্টাৰ মিটিগেশ্যন, কিহৰ কাৰণে দিয়ে পইচাটো ফাণ্ডিংটো, প্ৰিভেনশ্যন ষ্ট্ৰেটেজিৰ কাৰণে, মিটিগেশ্যন ষ্ট্ৰেটেজিৰ কাৰণে, আৰু ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰিবলৈ কাৰণে দিয়ে ইন দ্য মনিটৰিং অফ ক্ৰিটিকেল লেণ্ডশ্লাইডছ। অ'কে, নেক্সট যদি চাওঁ আপোনালোকৰ লেণ্ডশ্লাইড মনিটৰিং এণ্ড আৰ্লি ৱাৰ্ণিং ছিষ্টেম। চ' লেণ্ডশ্লাইড মনিটৰিং এণ্ড আৰ্লি যোনটো আপোনালোকৰ ৱাৰ্ণিং ছিষ্টেম হয়, এইটো এটা প্ৰজেক্ট হয় NDMA which aims to develop low-cost sensors and other instruments for landslide monitoring using micro-electrical or mechanical systems. MEMS-based sensors কিছুমান ইউজ হয় and artificial intelligence ইউজ হয়। চ' মনত ৰাখিব এইটো ইম্পৰ্টেণ্ট হয় ছিষ্টেমটোৰ নাম লেণ্ডশ্লাইড, যেনেকৈ চুনামি আৰ্লি ৱাৰ্ণিং ছিষ্টেম আছে, তেনেকুৱা লেণ্ডশ্লাইড মনিটৰিং এণ্ড আৰ্লি ৱাৰ্ণিং ছিষ্টেমো আছে। এইটো NDMA দ্বাৰা কি হয়, এইটো এটা প্ৰজেক্ট হয় য'ত আপোনালোকৰ কি হয় এনেকুৱা যোনবিলাক লেণ্ডশ্লাইড য'ত আপোনালোকৰ খুব বেছি হয় তেনেকুৱা জেগাবিলাকত কি হয় সিহঁতে চেঞ্চাৰ্ছ ইউজ কৰে, ৰাইট। যদি চেঞ্চাৰ্ছবিলাকত, কাৰণ চাওক মাটিটো যেতিয়া তললৈ নামি আহিব তেতিয়া চেঞ্চাৰ্ছবিলাকে কি হয় ৱাৰ্ণিংটো দি দিয়ে, তেওঁ অট'মেটিকলি যোনটো কণ্ট্ৰল ৰুম থাকে তাত সিহঁতে গম পাই যায় যে আমুক জেগাটোৰ এই মাটিখিনি তললৈ আহি আছে লাহে লাহে, ৰাইট। চ' সিহঁতে আগতেই মানে সেই পাৰ্টিকুলাৰ ষ্টেটৰ বা সেই ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনক জনাই দিয়ে যাতে এই এৰিয়াটো ইভাকুৱেট কৰি দিয়ক যদি ইয়াত ধৰক হ'বলগীয়া আছে। চ' আগতে গম পাই যায় মানে ইয়াত, কাৰণ ম'চন হৈ যায়, ম'চন মানে কি মাটিখিনি যেতিয়াকৈ লৰি যায়, চ' লাহে লাহে লৰি গৈ আছে তললৈ, চ' গম পাই যায়। চ' সেইকাৰণে আগতে জনাই দিয়ে যাতে কেজুৱেলিটি কমাব পাৰি, ঠিক আছে। তাৰপিছত যদি চাই দিছ চিষ্টেম হেজ বিন এবল টু জেনেৰেট প্ৰেডিক্টিভ মেছেজেছ এবাউট দ্য ইম্পেণ্ডিং ছইল মুভমেণ্টছ 1 day ahead of the time as well as issue several weather advisories 2 hours ahead of severe weather events. চ' ক'ৰবাত যদি ছিভিয়াৰ ৱেডাৰ ইভেণ্ট হৈ আছে, ছাপ'জ খুব হেভি ৰেইনফল হৈ আছে, তেনেকুৱা জেগাটো আপোনালোকৰ বা আপুনি যদি চাই কোনোবা জেগাত আপোনালোকৰ কি হয় এদিন আগতেও গম পাই যায়, ঠিক আছে। মানে মাটিখিনি যেতিয়া এনেকুৱাতো নহয় ঘপককৈ গোটেইখিনি আহিব, চ' মাটিখিনি মুভমেণ্ট কৰিব ন অলপ অলপকৈ, তেতিয়া সিহঁতৰ ৱাৰ্ণিং পাই যায়, ঠিক আছে। চ' সেইটোৱে কেনেকৈ হেল্প কৰিব আপোনাৰ আগতেই যিহেতুকে তেতিয়া ইভাকুৱেট কৰিব পাৰিব, মানুহৰ লছ ফাইনেন্সিয়েল লছো কম হ'ব, হিউমেন লছটো কম হ'বই, তাৰ উপৰিও মানুহখিনি ধৰক যোনবিলাক ইম্পৰ্টেণ্ট বিলঙিংছ হয়, কাৰণ লেণ্ডশ্লাইড আহিব গৈ আছে ধৰক, চ' এৰিয়াটো ইভাকুৱেট কৰিব লাগিব, বা কিবা যদি বাছ আহি আছে সেই জেগাবিলাক বন্ধ কৰি দিব পাৰিব আগতে এই ৰুটটো যাতে লেণ্ডশ্লাইডটো হৈ যাওক, ঠিক আছে। তাৰপিছত চাফা মানে এইবিলাক চাফা কৰে সিহঁতে, দেখিছে ন আপোনালোকৰ বৰ্ডাৰ ৰোডছবিলাকত যদি চাই বা আপোনালোকৰ পাহাৰীয়া ৰাস্তাবিলাকত চাইছোঁ, এইবিলাক ৰাস্তা কি হয় আপোনালোকৰ ডেব্ৰি দি ভৰ্তি হৈ যায় ইয়াত, ৰাইট। চ' এইবিলাক বস্তু কি হয় আকৌ চাফা কৰিবলগীয়া হয়। চ' এইকাৰণে আগতেই মানে গম পাই গ'লে এই ৰুটটো বন্ধ কৰি দিব পাৰিব। চ' তেনেকুৱা কিছুমান কাম কৰে। লেণ্ডশ্লাইড ষ্ট্ৰেটেজি এণ্ড পাব্লিক এৱেৰনেছ জেনেৰেশ্যন, এইটো এটা আপোনালোকৰ NDMA ষ্ট্ৰেটেজি হয় আৰু এটা ডকুমেণ্ট হয় একচুৱেলি ফৰ এড্ৰেছিং অল দ্য কম্পনেণ্টছ অফ লেণ্ডশ্লাইড ডিজাষ্টাৰ ৰিস্ক ৰিডাকশ্যন এণ্ড মেনেজমেণ্ট। এতিয়া চাওক মেইন কথাটো হ'ল পাব্লিকৰ মাজত আপোনালোকৰ এৱেৰনেছটো জেনেৰেট কৰা, কাৰণ মানুহে বহুতে ধৰক নিজৰ কামত এক্টিভিটিত লাইফত ইমান বিজি হৈ থাকে ধৰক এইবিলাক কথা ভাবিবলৈ মনিটৰ কৰিবলৈ সময় নহয়। সেইকাৰণে কি হয় আপোনালোকৰ হেজাৰ্ড মেপিং, মনিটৰিং এণ্ড আৰ্লি ৱাৰ্ণিং ছিষ্টেম, এৱেৰনেছ প্ৰগ্ৰেমছ, এইবিলাক কি হয় টাইম টু টাইম বা কেপাচিটি বিল্ডিং এণ্ড ট্ৰেইনিং যোনবিলাক হয় মানুহক দিব লাগে, ৰেগুলেশ্যনছ এণ্ড পলিচি বিষয়ে জনোৱা, ষ্টেবিলাইজেশ্যন এণ্ড মিটিগেশ্যন অফ লেণ্ডশ্লাইডছৰ বিষয়ে জনোৱা, ইনফৰ্মেশ্যন এইবিলাক টাইম টু টাইম এৱেৰনেছ স্প্ৰেড কৰি থাকে পাই NDMA থ্ৰু দেয়াৰ ভেৰিয়াছ প্ৰগ্ৰেমছ।
তাৰ উপৰিও ৰিস্ক মেপিং অফ হিলি এৰিয়াজ, যোনবিলাক আপোনালোকৰ হিলি এৰিয়াজ হয় তাত ৰিস্ক মেপিং কৰিবলৈ কাৰণে আপুনি যদি চাই জিঅ'লজিকেল ছাৰ্ভে অফ ইণ্ডিয়াই আৰু মিনিষ্ট্ৰী অফ মাইন্সে মিলি পেলাই কি কৰিছিলে, দে হেড completed a land susceptibility mapping of 4.3 square kilometers of landslide prone areas আৰু এইটো কৰা হৈছিলে আণ্ডাৰ এ প্ৰগ্ৰাম which is known as, এইটো মনত ৰাখিব পাৰে, নেশ্যনেল লেণ্ডশ্লাইড সাসেপ্টিবিলিটি মেপিং প্ৰগ্ৰাম। So মনত ৰাখিব নেশ্যনেল লেণ্ডশ্লাইড সাসেপ্টিবিলিটি মেপিং প্ৰগ্ৰাম কোনে কৰিছিলে, ইট ৱাজ ডান বাই দ্য জিঅ'লজিকেল ছাৰ্ভে অফ ইণ্ডিয়া এণ্ড মিনিষ্ট্ৰী অফ মাইন্স, ৰাইট। ইহঁতে মিলি পেলাই কৰিছিলে, কি কৰিছিলে ইহঁতে, নেশ্যনেল লেণ্ডশ্লাইড সাসেপ্টিবিলিটি মেপিং এটা প্ৰগ্ৰাম কৰিছিলে, য'ত আপোনালোকৰ কি হয়, আমাৰ দেশৰ যোনবিলাক ধৰক জেগাত খুব বেছি লেণ্ডশ্লাইড হয়, চ' অলমষ্ট 4.3 লাখ স্কুৱেৰ কিলোমিটাৰ্ছ আমাৰ থ্ৰু আউট দ্য কাণ্ট্ৰি, এই জেগাবিলাকত কি কৰিছিলে সিহঁতে মেপিং কৰিছিলে যে ক'ত ক'ত আপোনালোকৰ এনেকুৱা লেণ্ডশ্লাইড খুব বেছি হৈ থাকে, যাতে এটলিষ্ট সিহঁতে এই জেগাবিলাকত মনিটৰ কৰিব পাৰিব টাইম টু টাইম, ঠিক আছে। ছেটেলাইট ডেটা হওক, চেঞ্চাৰ ডেটা হওক, এইবিলাক যোনবিলাক আমি আগত চাইছিলোঁ, এইবিলাক বস্তু সিহঁতে টাইম টু টাইম কৰিবলৈ কাৰণে NDMA-কো সিহঁতে হেল্প কৰিব পাৰিব, ৰাইট। NDMA আপোনালোকৰ কি কৰিব, গাইডলাইনছ ইছ্যু কৰিব, চ' ইছ্যু কৰিলে আকৌ NDRF এক্টিভ হৈ যাব, বা SDRF এক্টিভ হৈ যাব, বা DDRF এক্টিভ হৈ যাব, ঠিক আছে। আৰু এই বডিজবিলাকৰ বিষয়ে আমি পিছত এই ডিজাষ্টাৰ মেনেজমেণ্টতে আমি পঢ়িম, লাষ্টৰ পিনে আছে প্ৰপাৰলি পঢ়িম, আৰু ইনফেক্ট ভিলেজৰ ৰোলটো পঢ়িম ডিজাষ্টাৰত, কাৰণ প্ৰশ্ন আহিছে এইবাৰ। তাত আমি আছাম ডিজাষ্টাৰ মেনেজমেণ্ট এক্ট যোনখন হয় সেইখনো পঢ়িম 2005-ৰ, আৰু যোনখন NDM এক্ট হয় 2005-ৰ, সেইখনো আমি পঢ়িম। আচ্ছা, নেক্সট যদি চাওঁ আমি ইণ্ডিয়ান লেণ্ডশ্লাইড সাসেপ্টিবিলিটি মেপিং, ঠিক আছে। ইয়াত কি হয় আপোনালোকৰ, the map has a spatial resolution of 100 meters, মানে আপোনালোকৰ 100 মিটাৰছলৈকে ক্লিয়াৰ এণ্ড একিউৰেট আপোনালোকৰ মেপিং কৰা হৈছে। আৰু ইয়াত যদি চাই, the chart shows about 13.17% of India's geological region is prone to landslides, with 4.75% being very highly susceptible, মানে কি কৈছে যে আমাৰ ভাৰতৰ এই মেপিং যোনটো কৰিছিলে আপোনালোকৰ ইণ্ডিয়ান লেণ্ড সাসেপ্টিবিলিটি মেপিং, তাত আপোনালোকৰ 100 মিটাৰছলৈকে একদম ভিজিবল মানে ৰিজলিউশ্যন আছে, আপোনালোকে মেপিং চাবও পাৰে, মানে 95% একিউৰেটো হয় ইহঁতৰ মেপিংবিলাক, ঠিক আছে। আৰু ইহঁতে কোৱা মতে 13.17% ভাৰতৰ যোনবিলাক এৰিয়া হয়, দিজ আৰ সাসেপ্টিবল টু লেণ্ডশ্লাইডছ। তাৰ ভিতৰত যদি চাই 13.17%ৰ ভিতৰত 4.75% কি হয়, দিজ আৰ ভেৰি হাইলি সাসেপ্টিবল, মানে ইয়াত খুব বেছি আপোনালোকৰ যেনেকৈ হিমালয়ান ৰিজনবিলাক ইয়াত আহি যাব, ধৰক কেৰেলা, তেনেকৈ আপোনালোকৰ মানে ৱেষ্টাৰ্ণ ঘাটছৰ কথা কৈছোঁ, বা কিছুমান ইষ্টাৰ্ণ ঘাটছৰ জেগা আছে স্পেচিফিক, আৰু উত্তৰাখণ্ড, ঠিক আছে। চ' এনেকুৱা জেগাবিলাক কি হয়, হাইলি সাসেপ্টিবল হয়। তাৰপিছত একৰ্ডিং টু দ্য ফাইণ্ডিংছৰ মতে কি হৈছিলে, 50% অফ ছিকিমছ এণ্ড উত্তৰাখণ্ডছ লেণ্ডছ আৰ ভেৰি হাইলি সাসেপ্টিবল। আমি কৈছিলোঁ যে ইয়াত পাৰ্চেণ্টেজটো মই দেখাইছিলোঁ 13.17, ৰাইট। চ' 13.17% কি হয়, সাসেপ্টিবল হয়। তাৰে 4.75 কি হয়, হাইলি সাসেপ্টিবল হয়। এই 4.75%ৰ ভিতৰত যদি চাই, ঠিক আছে, আপুনি ক'ব পাৰে যে কি কি আহে, ছিকিম আহে, আৰু আপুনি ক'ব পাৰে উত্তৰাখণ্ড আহে। চ' এই এৰিয়াবিলাকত কি হয়, দিজ আৰ হাইলি সাসেপ্টিবল এৰিয়াজ। ইয়াত কৈছে মেপ ডিস্কভাৰ্ড এডিশ্যনেল কিছুমান লেণ্ডশ্লাইড প্ৰোন জোনছ ইন ইষ্টাৰ্ণ ঘাটছ ডেট হেড নট বিন ৰেকৰ্ডেড বাই এনি আদাৰ প্ৰিভিয়াছ মডেলৰ অফিচিয়েল ডেটা। ইনফেক্ট এতিয়া আমি চাই আছিলোঁ যে আপোনালোকৰ এই 13.17%ত কি কি আহে, যেনেকৈ হিমালয়ান ৰিজনখিনি আহে, ৰাইট। তাৰপিছত আপোনালোকৰ ৱেষ্টাৰ্ণ ঘাটছ আহে, ৰাইট, আৰু ইষ্টাৰ্ণ ঘাটছো আহিব ডেফিনেটলি। কিন্তু ইষ্টাৰ্ণ ঘাটছত এই যোনটো মেপিং হৈছিলে, ইয়াত গম পাইছিলে যে ইষ্টাৰ্ণ ঘাটছত কিছুমান জেগা মানে মিছ হৈ গৈছিলে। চ' সেই মিছ হোৱা জেগাখিনিও এই যোনটো মেপিং হৈছিলে, ডেট ইজ দ্য ইণ্ডিয়ান লেণ্ডশ্লাইড সাসেপ্টিবিলিটি মেপিং, ইয়াত ওলাই পৰিছিলে। কাৰণ ইয়াত যোনটো স্পেটিয়েল ৰিজলিউশ্যন হয় সেইটো ভেৰি হাই, বহুত বেছি হয়, 100 মিটাৰছলৈকে হয়, ৰাইট। চ' আৰু একিউৰেট ডেটা পাইছিলে। চ' নতুন নতুন জেগাৰ নাম মানে গম পাইছিলে যে ইষ্টাৰ্ণ ঘাটত এইখিনি জেগা আছে য'ত আপোনাৰ বহুত বেছি লেণ্ডশ্লাইড হয়, ঠিক আছে। এতিয়া মই কৈছিলোঁ আপোনালোকক যে এটা নতুন লেটেষ্ট নিউজ লৈ আহিছোঁ PIBৰ পৰা, যোৱাকালি এইটো আহিছিলে, নেশ্যনেল লেণ্ডশ্লাইড যোনটো ৰিস্ক মিটিগেশ্যন প্ৰজেক্ট হয়, তাৰ ফাণ্ডিঙৰ লগত ৰিলেটেড হয় এইটো, ঠিক আছে। যোনটো মই আপোনালোকক কৈছিলোঁ নেশ্যনেল লেণ্ডশ্লাইড ষ্টাৰ্টিঙত কৈছিলোঁ, ৰাইট, এইটো নেশ্যনেল লেণ্ডশ্লাইড ৰিস্ক মিটিগেশ্যন যোনটো স্কিম হয়, ইয়াৰ আণ্ডাৰতে ফাণ্ডিং পেটাৰ্ণটো কেনেকুৱা হয়। চ' ইট ইজ ৰিচেণ্টলি আপোনালোকৰ এইটো দিছে। চ' এতিয়া চাওক, যোনটো আপোনালোকৰ লাইক NDMA আপোনালোকে জানে, চ' NDMA আণ্ডাৰত আপোনালোকৰ এটা ফাণ্ড আছে উইচ ইজ ন'ন এজ নেশ্যনেল ডিজাষ্টাৰ মিটিগেশ্যন ফাণ্ড, আৰু এটা আছে নেশ্যনেল ডিজাষ্টাৰ ৰিলিফ ফাণ্ড আছে, ঠিক আছে, দুটা ফাণ্ড আছে। এটা এইটো হ'ল আৰু এটা এইটো হয়, নেশ্যনেল ডিজাষ্টাৰ ৰেছপন্স ফাণ্ড, ৰিলিফ ফাণ্ড, ৰেছপন্স ফাণ্ড, আৰু এটা মিটিগেশ্যন ফাণ্ড, অ'কে, এনেকৈ মনত ৰাখিব। চ' এটা NDMF হয়, এটা NDRF হয়। ফাণ্ড যোনটো হয় এইটো দুই প্ৰকাৰৰ হয়, এটা হ'ল নেশ্যনেল ডিজাষ্টাৰ মিটিগেশ্যন ফাণ্ড, আৰু এটা হ'ল নেশ্যনেল ডিজাষ্টাৰ ৰেছপন্স ফাণ্ড। নামতে গম পায়, এটা মিটিগেশ্যনৰ কাৰণে হয়, এটা ৰেছপন্সৰ কাৰণে। মিটিগেশ্যন মানে কি হয় আপোনালোকৰ, ছাপ'জ মিটিগেশ্যন মানে ঘটনাটো হোৱাৰ আগতেই,
ঘটনাটো কেনেকৈ প্ৰিভেণ্ট কৰিব সেইটোক মিটিগেট কৰা বুলি কয় ডেট মিনছ ইনফ্ৰাষ্ট্ৰাকচাৰ বনোৱা বা কিবা কিবি তেনেকুৱা কাম কৰা ৰিলিফ ফাণ্ডত কি হয় আপোনালোকৰ কেপাচিটি বিল্ডিং বনোৱা যাতে আপোনালোকৰ যোনখিনি পষ্ট ডিজাষ্টাৰ যোনখিনি হ'ব বা ডিউৰিং ডিজাষ্টাৰ যোনখিনি মানুহ ধৰক আপোনালোকৰ বা এক্টিভ ফ'ৰ্চেছ বা আপোনালোকৰ যোনখিনি চিভিল ডিফেন্স অৰ্গেনাইজেশ্যন হয় সেই তাৰ মানুহখিনি যোনবিলাক এক্টিভ ভলেণ্টিয়াৰ্ছবিলাক থাকে যোনে এনেকুৱা ৰিলিফ কামত ধৰক মানে সহায় কৰে আপোনালোকক NDRF বা SDRF বা DDRFক চ' সেই মানুহখিনিও প্ৰপাৰ ট্ৰেইনিং দিয়া এনল সেইবিলাক আপোনালোকৰ কিহত আহিব ৰিলিফতে আহে ঠিক আছে চ' এইটো হ'ল আপোনালোকৰ মিটিগেশ্যন ফাণ্ডটো কি হয় প্ৰি ডিজাষ্টাৰ হয় আৰু যোনটো নেশ্যনেল ডিজাষ্টাৰ ৰেছপন্স ফাণ্ড মানে ৰেছপন্স ফাণ্ড হয় এইটো কিহৰ কাৰণে হয় ডিউৰিং আৰু পষ্ট ডিজাষ্টাৰৰ কাৰণে হয় তেনেকুৱা মিটিগেশ্যন মেজাৰ হয় ঠিক আছে ডিউৰিং এণ্ড পষ্ট ডিজাষ্টাৰ এতিয়া চাওক ৰিচেণ্ট নিউজ এইটো আহিছে যে আপোনালোকৰ 1000 crore এল'কেট কৰিছে ফৰ 15 ষ্টেটছ ঠিক আছে চ' 1000 crore 15খন ষ্টেটছৰ কাৰণে দিছে আৰু ষ্টেটছখিনি কোনখিনি যেনেকৈ য'ত খুব বেছি ডিজাষ্টাৰ নেচাৰেল ডিজাষ্টাৰ যেনেকৈ আপুনি যদি চাই লেণ্ডশ্লাইড লগত জড়িত হয় যোনবিলাক ডিজাষ্টাৰ আহে যেনেকৈ অৰুণাচল প্ৰদেশ অসমো আছে আমাৰ ঠিক আছে অসমৰ নামো আহিছে হিমাচল প্ৰদেশ মণিপুৰ মেঘালয় মিজোৰাম নাগালেণ্ড ছিকিম ত্ৰিপুৰা চ' অলমষ্ট নৰ্থ ইষ্টৰ গোটেইখন ষ্টেটেই আছে ৰাইট তাৰপিছত যদি চাই আপোনালোকে উই হেভ লাইক উত্তৰাখণ্ড কৰ্ণাটক কেৰেলা মহাৰাষ্ট্ৰ আছে তামিলনাডু এণ্ড ৱেষ্ট বেংগল আৰু আউট অফ দিছ 1000 crore যদি চাই যোনটো আপোনালোকৰ NDMF-ত আহিছে এবাৰ মানে NDMF-ত এই যোনটো ফাণ্ড হয় ফাণ্ডটোত ইমান 1000 কোটি টকা এল'কেট কৰিছে ঠিক আছে আৰু ইয়াৰ ভিতৰত যদি চাই 1000 কোটি টকাৰ ভিতৰত 378 crore অকলেই 8খন নৰ্থ ইষ্টৰ কাৰণে দিয়া হৈছে ইনক্লুডিং ছিকিম যদি এতিয়া চাই আদাৰ প্ৰজেক্টছ এণ্ড ফাণ্ডছ ফ্ৰম NDMF এতিয়া আপুনি চাওক NDMF-ত পইচা যদি জমা হ'ব এতিয়া 1000 কোটি টকা জমা হ'ল এই 1000 কোটিৰ ভিতৰত ধৰক 378 কোটি টকা কি হ'ব আপোনাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছখিনিক দিব ৰাইট এতিয়া এই NDMF-ৰ আণ্ডাৰত যোনখিনি আপোনালোকৰ বেলেগ বেলেগ ধৰক প্ৰজেক্ট চলি আছে এতিয়া বিশেষকৈ যদি চাই দুটা প্ৰজেক্ট চলি আছে এটা হ'ল আৰ্বান ফ্লাড ৰিস্ক মিটিগেশ্যন প্ৰজেক্ট হয় এটা হ'ল গ্লেচিয়েল লেক আউটবাৰ্ষ্ট ফ্লাড ৰিস্ক মিটিগেশ্যন ৰিস্ক মেনেজমেণ্ট প্ৰজেক্ট ঠিক আছে চ' এই দুটাৰ ভিতৰত কিমান টকা আহিছে আপুনি যদি চাই আগতে মানে অলৰেডি দিছে NDMF-ৰ আণ্ডাৰত এইখিনি পইচা দিয়া হৈছে যেনেকৈ 3075 দিছে ফৰ 7 cities under the urban flood risk mitigation project ঠিক আছে আৰু যদি চাই 150 crore আপোনালোকৰ অলৰেডি GLOF য'ত বেছি হয় মানে গ্লেচিয়েল লেক আউটবাৰ্ষ্ট ফ্লাড যেনেকৈ ছিকিম হওক বা উত্তৰাখণ্ড হওক তেনেকুৱা জেগাবিলাকত অৰুণাচলতো আছে এতিয়া ৰাইট তেনেকুৱা জেগাতো 150 crores এল'কেট কৰা হৈছে ইন দিছ 4 states ঠিক আছে উত্তৰাখণ্ডৰ মানে হিমালয়ান ষ্টেটছ আৰু এপিনে নৰ্থ ইষ্টৰ যদি চাই অৰুণাচল আছে ঠিক আছে তেনেকৈ ফাণ্ডিং যদি আমি আৰু এটা চাওঁ সেইটো হ'ল আপোনালোকৰ নেশ্যনেল ডিজাষ্টাৰ ৰেছপন্স ফাণ্ড যোনটো NDRF যোনটো হয় চ' NDRF নামৰ ফাণ্ডটোৰ ভিতৰত আপুনি যদি চাই ৰিচেণ্টলি আপোনাৰ 115.67 crore এপ্ৰুভ কৰিছে ফৰ অল দ্য ষ্টেটছ মনত ৰাখিব এইটো এনেকুৱা ষ্টেটমেণ্ট আমাৰ লগত খেলে কেতিয়াবা APSC UPSC এনেকুৱা ষ্টেটমেণ্ট দি দিব যে NDMF-ৰ আণ্ডাৰত আপোনালোকৰ 15খন ষ্টেটত দিছে আৰু ইয়াত লিখি দিব NDRF-ৰ আণ্ডাৰত আপোনালোকৰ ধৰক এনেকুৱা দি দিব দুটা ষ্টেটমেণ্ট ধৰক মই দিছোঁ কুৱেশ্যন এটা ঠিক আছে যেনেকৈ আপোনাৰ ফাৰ্ষ্ট ষ্টেটমেণ্টটো দিব NDMF-ৰ আণ্ডাৰত আপোনালোকক ধৰক 15খন ষ্টেটছত ফাণ্ড দিছে ঠিক আছে মানে 1000 কোটি টকা দিছে এইটো দি দিলে ধৰক এটা ষ্টেটমেণ্ট ছেকেণ্ড ষ্টেটমেণ্টত কি দিব আপোনালোকৰ NDRF নেশ্যনেল ডিজাষ্টাৰ ৰেছপন্স ফাণ্ডৰ ভিতৰত আপোনালোকৰ 30খন ষ্টেট বা 28খন ষ্টেটৰ ওপৰত দি দিব 28খন ষ্টেট দি দিলে বোলে কিবা এটা নাম্বাৰ দি দিলে কিন্তু মনত ৰাখিব এইটো 28খন ষ্টেটৰ কাৰণে নহয় সকলো ষ্টেটছ এণ্ড ইউনিয়ন টেৰিটৰিজো থাকিব ইয়াত এইটোৰ লগত খেলে ইহঁতে ঠিক আছে এইকাৰণে প্ৰপাৰ একিউৰেট ডেটা জানিব লাগিব আপোনালোকে প্ৰপাৰলি নলেজটো আপোনাৰ থাকিব লাগিব যদি আপোনালোকে ষ্টেটমেণ্ট বেছড কুৱেশ্যন কৰিব যায় ঠিক আছে কাৰণ কিছুমান জেগাত আপোনালোকে ইলিমিনেশ্যন টেকনিক ইউজ নহয় তাত আপুনি প্ৰপাৰ ফেক্টছখিনি জানিব লাগিব চ' মনত ৰাখিব NDMF-ৰ আণ্ডাৰত যোনটো ফাণ্ড আহিছে 1000 কোটি টকা এইটো 15খন ষ্টেটৰ কাৰণে আহিছে কিন্তু যোনটো আপোনালোকৰ NDRF-ৰ কাৰণে ফাণ্ড আহিছে 115 কোটি টকা সেইটো গোটেইখিনি ষ্টেটছৰ কাৰণে হয় কিন্তু ইউনিয়ন টেৰিটৰিজো ইনক্লুডেড অ'কে চ' অকল ষ্টেটমেণ্টত ষ্টেটছ দেখিলে ভাবি নল'ব যে অকল গোটেইখিনি ষ্টেট আহিছে চ' ইট ইজ কাৰেক্ট UT-টো আপোনালোকে মিছ কৰি নিদিব 8টা UT আছে ৰাইট অ'কে চ' 2024 যদি আমি চাওঁ ফাণ্ডিং ষ্টেটাছ এতিয়ালৈকে কিমান টকা দিছে আপোনালোকৰ আণ্ডাৰ বোথ দ্য ফাণ্ডছ ঠিক আছে লাগিলে আপোনালোকৰ মোক অলৰেডি কৈছোঁ ফাণ্ড দুই প্ৰকাৰ হয় এটা হ'ল আপোনালোকৰ নেশ্যনেল ডিজাষ্টাৰ মিটিগেশ্যন ফাণ্ড আৰু এটা হ'ল আপোনালোকৰ নেশ্যনেল ডিজাষ্টাৰ ৰেছপন্স ফাণ্ড ঠিক আছে তেনেকৈ ইয়াৰ ষ্টেট কম্পনেণ্টটো হ'ব ষ্টেট ডিজাষ্টাৰ মিটিগেশ্যন ফাণ্ড তেনেকৈ ইয়াৰ ষ্টেট কম্পনেণ্টটো হ'ব ষ্টেট ডিজাষ্টাৰ ৰেছপন্স ফাণ্ড ঠিক আছে এতিয়া এই ফাণ্ডখিনি যদি আহিছে এতিয়ালৈকে 2024 যদি চাই টোটেল ফাণ্ডিং কিমান হৈছে এইটো ৰিচেণ্ট ৰিপৰ্ট হয় সেইকাৰণে চাব যোৱাকালি হয় এইটো চ' চাওক এতিয়ালৈকে
SDRF মানে ষ্টেটছবিলাকক 26খন ষ্টেটক এতিয়ালৈকে যদি চাই আপোনাৰ 14,878 crores দিছে মানে বেলেগ বেলেগ ষ্টেটৰ নিজৰ নিজৰ SDRF আছে ষ্টেট ডিজাষ্টাৰ ৰেছপন্স ফাণ্ড আছে তাৰ আণ্ডাৰত যদি চাই আপোনালোকে এই 26খন ষ্টেটৰ SDRF ফাণ্ডবিলাকক টোটেল মিলাই 14,878 crores দিছে তাৰপিছত যদি চাই NDRF নিজৰ তাত নেশ্যনেল ডিজাষ্টাৰ ৰেছপন্স ফাণ্ডে কিমান ৰাখিছে নিজৰ তাত 637 এতিয়ালৈকে ইমান পইচা সিহঁতে ৰাখিছে যোনখিনি আপোনালোকৰ 15খন ষ্টেটক সিহঁতে NDRF দিব মানে SDRFতো পইচা থাকেই বেলেগে NDRFৰ পৰা সেই ষ্টেটছবিলাকত যায় য'ত দৰকাৰ হয় চ' কণ্টিনজেঞ্চি হিচাপে ৰাখি থয় NDRFে তাৰপিছত তেনেকৈ যদি আপোনালোকে ছেকেণ্ড ফাণ্ডটো চাই নেশ্যনেল ডিজাষ্টাৰ মিটিগেশ্যন ফাণ্ড NDMF চ' NDMFে এতিয়ালৈকে 57 crore পাইছে ঠিক আছে আৰু তাৰ ভিতৰত যদি চাই 6খন ষ্টেটে এতিয়ালৈকে একচুৱেলি 6খন ষ্টেটক মানে সিহঁতে দিব NDMFে চ' এই ফাণ্ডটো পইচাটো NDMFৰ পৰা ওলাব এইটো আপোনালোকক কৈছিলোঁ মই অলৰেডি চ' যেনেকৈ আপোনালোকৰ NDRFটো কিহৰ কাৰণে আছিলে আপোনালোকৰ NDMFটো হ'ল মিটিগেশ্যনৰ কাৰণে মানে বিফ'ৰ দ্য মানে যোনটো আপোনাৰ ডিজাষ্টাৰ হয় প্ৰি ডিজাষ্টাৰ যোনটো ক'ব পাৰে ৰাইট আৰু NDRF ফাণ্ডটো কেতিয়া ইউজ কৰে আপোনালোকৰ ডিউৰিং এণ্ড পষ্ট ডিজাষ্টাৰৰ কাৰণে ঠিক আছে ডিউৰিং এণ্ড পষ্ট ডিজাষ্টাৰৰ কাৰণে চ' যোনটো তাৰ ষ্টেট কম্পনেণ্ট হয় তেনেকৈ SDMF যোনটো আমি কওঁ ষ্টেট ডিজাষ্টাৰ মিটিগেশ্যন ফাণ্ড 11খন ষ্টেটক 11খন ষ্টেটৰ মানে চাওক এতিয়া 26খন ষ্টেটৰ SDRF ফাণ্ড আছে তেনেকৈ 11খন ষ্টেটৰ আপোনালোকৰ SDMF ফাণ্ড আছে ঠিক আছে চ' তাত এতিয়ালৈকে 1385 crore এতিয়ালৈকে চেণ্টাৰৰ পৰা আহিছে এলোকেশ্যন অ'কে চ' এইখিনি ফাণ্ডিং পেটাৰ্ণ আছিলে মই অকণ দেখাই দিলোঁ আপোনালোকক কাৰণ এইখিনি কাৰেণ্ট ট্ৰেণ্ড হয় জনাটো ভাল নেক্সট আমি পঢ়িম ফৰেষ্ট ফায়াৰ্ছ অ'কে চ' নেক্সট ক্লাছত আমি এইটো চাম চ' আমি এনেকৈ এটা এটাকৈ লাহে লাহে গোটেইখিনি টপিক কমপ্লিট কৰিম চ' আপোনালোকে ভিডিঅ'ছখিনি কাইণ্ডলি চাই থাকিব আৰু যদি কিবা অসুবিধা থাকে ইউ কেন আস্ক মি ইন দ্য ক্লাছ এজ ৱেল বা মোক সুধিব পাৰে এনেই মেছেজ কৰি হ'লেও সুধিব পাৰে ইউ কেন আস্ক মি অ'কে চ' টেক কেয়াৰ এণ্ড ভালকৈ পঢ়িব মই বেছি লম্বা কৰা নাই ক্লাছবিলাক বাৰু যিমান পাৰোঁ শ্বৰ্ট কৰি আছোঁ বাট ৰেগুলাৰ পঢ়ি থাকিব ঠিক আছে কাৰণ ৰেগুলাৰ পঢ়ি থাকিলে আপোনালোকৰ কভাৰ হ'ব নহ'লে আপোনালোকৰ বহুত পিছ পৰি যাব পাৰে ঠিক আছে চ' কিপ ষ্টাডিং এণ্ড অলছ' টেক কেয়াৰ অফ ইউৰ চেল্ফ